স্টুডিওত মই অনিন্দিতা কটকী আৰু দিবলৈ উলাইছো আজিৰ দিনটোৰ প্ৰথমটো খবৰ অসম সন্তান ৰিয়ান পৰাগে পুনৰ গৌৰৱ কঢ়িয়াই আনিলে অসমলৈ আইপিএলত পুনৰ উজ্জ্বলিল অসম সন্তান ৰিয়ান পৰাগ আইপিএলত পুনৰ উজ্জ্বলিল অসম সন্তান ৰিয়ান পৰাগ অৰেঞ্জ কেপৰ অধিকাৰী হল ৰিয়ান পৰাগ আৰু 2024ৰ আইপিএলত বৰ্তমানলৈ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা বেটছমেন হৈছে ৰিয়ান সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা বেটছমেন হৈছে ৰিয়ান আৰু মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে ৰিয়ানৰ বিস্ফোৰক অৰ্ধশতক ৰাজস্থানক জয়ৰ সোৱাদ দিলে ৰিয়ান পৰাগে 39টা বলত ৰিয়ানৰ অপৰাজিত 54 ৰাণ আৰু ৰাজস্থানক 126 ৰাণৰ লক্ষ্য বান্ধি দিছিল মুম্বাই ইণ্ডিয়ানছে 15 অভাৰ 3টা বলত বিজয় লক্ষ্যত উপনীত হৈছে ৰাজস্থান ৰয়েলছ আমি এই মুহূৰ্তত এটা খবৰ লৈ আহিছো আইপিএলৰ সন্দৰ্ভত আৰু অসম সন্তান ৰিয়ান পৰাগৰ আচলতে বিস্ফোৰক বেটিং বুলি ক'ব লাগিব দিল্লীৰ বিৰুদ্ধে ৰিয়ানে কৰিছিল বিস্ফোৰক 84 ৰাণ আৰু লক্ষ্ণৌৰ ছুপাৰ জায়েন্টছৰ বিৰুদ্ধে ৰিয়ানে কৰিছিল 43 ৰাণ আমি এই মুহূৰ্তত এক খবৰ জনাই আছো আইপিএলত পুনৰ উজ্জ্বলি উঠিল অসম সন্তান ৰিয়ান পৰাগ পুনৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে ৰিয়ান পৰাগে অৰেঞ্জ কেপৰ অধিকাৰী হল ৰিয়ান পৰাগ আৰু 2024ৰ আইপিএলত বৰ্তমানলৈ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা বেটছমেন হৈছে ৰিয়ান মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে ৰিয়ানৰ বিস্ফোৰক অৰ্ধশতক ৰাজস্থানক জয়ৰ সোৱাদ দিছে ৰিয়ান পৰাগে 39টা বলত ৰিয়ানৰ অপৰাজিত 54 ৰাণ ৰাজস্থানক 126 ৰাণৰ লক্ষ্য বান্ধি দিছিল মুম্বাই ইণ্ডিয়ানছে 15 অভাৰ 3টা বলত বিজয় লক্ষ্যত উপনীত হৈছিল ৰাজস্থান ৰয়েলছ আৰু সকলোৱে এতিয়া আচলতে শুভেচ্ছাৰে উপচাই পেলাইছে ৰিয়ান পৰাগক আৰু দিল্লীৰ বিৰুদ্ধেও ৰিয়ান পৰাগে এক বিস্ফোৰক ৰাণ সংগ্ৰহ কৰিছিল আনকি লক্ষ্ণৌ ছুপাৰ জায়েন্টছৰ বিৰুদ্ধেও কৰিছিল 43কৈ ৰাণ সংগ্ৰহ কৰিছিল আৰু বৰ্তমানলৈ আইপিএলত ৰাজস্থান ৰয়েলছৰ হৈ খেলা ৰিয়ান পৰাগৰ আচলতে যি বেটিং হওক বা যি প্ৰদৰ্শন সেয়া যথেষ্ট আচলতে আকৰ্ষণীয় হৈ উঠিছে দিনক দিনে আৰু এই মুহূৰ্তত অসমবাসীক গৌৰৱান্বিত কৰি ৰিয়ান পৰাগ পুনৰ উজ্জ্বলি উঠিছে আইপিএলত অৰেঞ্জ কেপৰ অধিকাৰী হৈছে ৰিয়ান পৰাগ আৰু এই সন্দৰ্ভত আমাৰ আচলতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ কমেণ্ট বক্সতো বহুতে ৰিয়ানক শুভেচ্ছা জ্ঞাপন কৰিছে বিক্ৰম ৰায়ে লিখিছে কংগ্ৰেচুলেশ্যন নিতুল হাজৰিকাই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান জিতুমণি দেখাই লিখিছে ৰিয়ান ভাই ধুনীয়া কংগ্ৰেচুলেশ্যন দিছে জিতুমণিয়ে আৰু অমৃত বৰ্মনেও কংগ্ৰেচুলেশ্যন দিছে আচলতে দেখিবলৈ পোৱা গৈছে 2024ৰ যি আইপিএল সেই আইপিএলত ৰিয়ান পৰাগৰ আচলতে যি প্ৰদৰ্শন সেয়া আচলতে যথেষ্ট আকৰ্ষণীয় হৈ পৰিছে আৰু তিনিখনকৈ মেচত আচলতে ৰিয়ানৰ যি আচলতে দুৰ্দান্ত প্ৰদৰ্শন সেই প্ৰদৰ্শনৰ পাছত এতিয়া সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাই ৰয় ৰিয়ানৰ বেটিঙলৈ বা ৰিয়ানৰ যি প্ৰদৰ্শনলৈ আৰু আমি দেখিবলৈ পাইছোঁ আমাৰ হাততো এতিয়া আমাৰ তাত যি কমেণ্ট আহিছে কমেণ্ট বক্সতো আচলতে ৰিয়ানক ৰিয়ানৰ অনুৰাগীয়ে হওক বা ক্ৰিকেট অনুৰাগীয়ে এতিয়া শুভেচ্ছাৰে উপচাই পেলাইছে আমি কমেণ্ট পঢ়িবলৈ চেষ্টা কৰিম আনোৱাৰ হুছেইনে লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান অভিজিত নাথে লিখিছে প্ৰাউড অফ ইউ মুজিদ আলীয়ে লিখিছে ৰিয়ান ইজ কিং মজেন ৰয়ে লিখিছে কংগ্ৰেচুলেশ্যন দীপামণি কলিতাই লিখিছে ভেৰি গুড ৰিয়ান বিপুল কে শৰ্মাই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান ফৰিজুল ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰ তপন দাসে লিখিছে তপস দাসে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰ আমিনুৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন হীৰাই লিখিছে নাইচ নিপুল বৰুৱাই লিখিছে কংগ্ৰেচুলেশ্যন এ আই ইছলামে লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান পৰাগ কিৰণ পাটৰাই লিখিছে কংগ্ৰেচুলেশ্যন গাজিজুৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন অজন শৰ্মাই লিখিছে প্ৰাউড অফ ইউ ৰিয়ান আবান কুমাৰ ৰয়ে লিখিছে কংগ্ৰেচুলেশ্যন আৰ কে এদে লিখিছে কংগ্ৰেচুলেশ্যন দীপাঞ্জলি বৰাই লিখিছে কংগ্ৰেচুলেশ্যন হুছেইন আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন কৃষ্ণা বৰ্মনে লিখিছে ভায়া বা বহুত বঢ়িয়া প্ৰজ্ঞান মহন্তই লিখিছে অসমীয়া গিৰি আৰু আচলতে প্ৰতিগৰাকী অসমীয়াৰ আচলতে অসমীয়াক আচলতে গৌৰৱান্বিত কৰি তুলিছে ৰিয়ান পৰাগে আৰু পুনৰ আই পি এলত নিজৰ বিস্ফোৰক প্ৰদৰ্শনেৰে উজ্জ্বলি উঠিছে অসম সন্তান ৰিয়ান পৰাগ আৰু আমাৰ হাতত যথেষ্ট কমেণ্টছ আহিছে আৰু আমি এটা দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম ৰিয়ান
আমি কিছু সময় পাছতে এটা দৃশ্যাংশ দেখুৱাম আসলতে রিয়ান পৰাগৰ মাতৃ এগৰাকী আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰবিদ নিতু বৰুৱা তেওঁ আসলতে রিয়ানৰ এই প্ৰদৰ্শনৰ পাছত মিঠু বৰুৱাক আৰু তেওঁ আসলতে রিয়ানৰ এই প্ৰদৰ্শনৰ পাছতে যথেষ্ট আবেগিক হৈ পৰা দেখিবলৈ পোৱা গৈছিল আৰু আমি সেই দৃশ্যাংশটোও দেখুৱাম আৰু এই মুহূৰ্তত আমাৰ হাতত কেইবাটাও কমেণ্ট আহিছে রিয়ানক শুভেচ্ছাৰে উপচাই পেলাইছে আমাৰ কমেণ্ট বক্সত আমি সেই দৃশ্যাংশটো দেখুৱাম কিছু সময় পাছতে রজ্জত বৰুৱাই লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো এয়া চাওক আমি সেই দৃশ্যাংশটো দেখুৱাইছো এয়া মিঠু বৰুৱা এগৰাকী আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰবিদ তথা রিয়ান পৰাগৰ মাতৃ আমি সেই দৃশ্যাংশটো দেখুৱাইছো খুব আবেগিক হৈ পৰিছে মাতৃ আৰু যিটো অৰেঞ্জ কেপ সেই অৰেঞ্জ কেপটো নিজ পুত্ৰক সেই মাতৃয়ে পিন্ধাই দিছে আজি প্ৰতিগৰাকী অসমীয়াই গৌৰৱ কৰিছে রিয়ান পৰাগক লৈ আমি দৃশ্যাংশটো দেখুৱাইছো আৰু আমি দেখিবলৈ পাইছোঁ যে আমাৰ হাতত রিয়ান পৰাগক লৈ যথেষ্ট কমেণ্ট আহিছে আমি পঢ়িবলৈ চেষ্টা কৰিম হৰিপ্ৰসাদ শৰ্মাই লিখিছে অভিনন্দন ৰিয়া অভিজিৎ চুটিয়া কংগ্ৰেচুলেশ্যন রিয়ান পৰাগ আখতাৰ হুছেইনে লিখিছে কামন রিয়ান আজাদ হুছেইনে লিখিছে ভেৰি গুড ৰিং বসুমতৰীয়ে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো সালিম আহমেদে লিখিছে বিগ বিগ কংগ্ৰেচুলেশ্যন মাইনাছ শইকীয়াই লিখিছে অভিনন্দন জুলফিকাৰে লিখিছে ৱেল ডান রিয়ান ৰাতুল বৰাই লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো সূৰ্য পেডেল ছেত্ৰীয়ে লিখিছে রিয়ান অন ফায়াৰ এম জে বুৰহান আলীয়ে লিখিছে দ্য আসাম বয় পাৱাৰ আল ইছলামে লিখিছে গো হেড রিয়ান রজত বৰুৱাই লিখিছে অভিনন্দন ভাই ইব্ৰাহিম আলীয়ে লিখিছে গুড লাক সম্পক কৌশলে লিখিছে কংগ্ৰেচুলেশ্যন টুমনি ৰংদৰ নিউয়ে লিখিছে বহুত বহুত সুন্দৰ ভাই বন্ধু রিয়ান আজহাৰ চাইফিকুল হুদাই লিখিছে রিয়ানক লৈ গৌৰৱান্বিত শ্বাহজাহান আলীয়ে লিখিছে কংগ্ৰেচুলেশ্যন আজিবুৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন আৰু ভবেন ভূঞাই লিখিছে কংগ্ৰেচুলেশ্যন আমি দেখিবলৈ পাইছোঁ আচলতে শুভেচ্ছাৰে উপচাই পেলাইছে রিয়ানক আৰু প্ৰতিগৰাকী অসমীয়াৰ বুকু উফন্দি উঠিছে রিয়ানৰ আচলতে আই পি এলত যি বিস্ফোৰক প্ৰদৰ্শন আৰু সকলোৱে আশাবাদী যে ভৱিষ্যতে হয়তো রিয়ান পৰাগে ইণ্ডিয়ান টীমতো স্থান লাভ কৰিব আৰু এইবাৰ যি আচলতে আই পি এলত রিয়ান পৰাগে যি প্ৰদৰ্শন দেখুৱাইছে তাৰ পাছত আচলতে অসমবাসী যথেষ্ট আশাবাদী হৈ উঠিছে দেখিবলৈ পোৱা গৈছে আৰু অৰেঞ্জ কেপৰ অধিকাৰী হৈছে রিয়ান পৰাগ 2024ৰ আই পি এলত অৰেঞ্জ কেপৰ অধিকাৰী হৈছে রিয়ান পৰাগ ইয়াৰ পূৰ্বে বিৰাট কোহলি আছিল শিখৰ ধৱনে সেই আচলতে অৰেঞ্জ কেপৰ অধিকাৰী আছিল আৰু এই দেখিবলৈ পোৱা গৈছে যে বিৰাট কোহলিৰ পিছত এবাৰ সেই অৰেঞ্জ কেপৰ অধিকাৰী হৈছে রিয়ান পৰাগ মিণ্টু ডেকাই লিখিছে আমি পুনৰ কমেণ্ট পঢ়িবলৈ চেষ্টা কৰিম হিমাংশু বৰ্মানে লিখিছে কংগ্ৰেচুলেশ্যন পাপু আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন ছাৰ মণি ইউল ইছলামে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰাদাৰ সুৰজ তিৱাৰী লিখিছে কংগ্ৰেচুলেশ্যন বদৰুল ইছলামে লিখিছে কংগ্ৰেচুলেশ্যন হাজো ৰনছাই দৈমাৰীয়ে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো বিকাশ দত্তই লিখিছে অসমীয়া গাড়ী দেখাই দিলে বুলেন বৰাই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান মৃদুল মায়নে লিখিছে কংগ্ৰেচুলেশ্যন এম আৰ হুছেইনে লিখিছে কংগ্ৰেচুলেশ্যন জিয়াউৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন হিৰেণ দত্তই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান বৰা পোৱালীয়ে লিখিছে গুড লাক মিণ্টু ডেকাই লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰাদাৰ গণেশ পাৰিগাই লিখিছে কংগ্ৰেচুলেশ্যন আসাম বয় মিৰাজ মিলিয়ে লিখিছে কংগ্ৰেচুলেশ্যন বলেন্দ্ৰ পেগুৱে লিখিছে কংগ্ৰেচুলেশ্যন গৌতম বাইলুঙে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো মহিদুল ইছলামে লিখিছে গুড লাক দীপান্ত ফুকনে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো বিৰুখনে লিখিছে অসমীয়া ল'ৰা গতিকে আগবাঢ়ি যোৱাটো কামনা সদায় কৰোঁ গোলাঘাটৰ পৰা মৰম আৰু গোলাঘাটৰ পৰা বিৰুচনে মৰম যাচিছে সকলো গোলাঘাটবাসীৰ পৰা নাছিৰুদ্দিনে লিখিছে কংগ্ৰেচুলেশ্যন কাবিৰ এছ কে লিখিছে কংগ্ৰেচুলেশ্যন সঞ্জিত কুমাৰ চৌধুৰী লিখিছে কংগ্ৰেচুলেশ্যন সুশান্ত সিনহাই লিখিছে জয় আই অসম মিণ্টু হাজৰিকাই লিখিছে কংগ্ৰেচুলেশ্যন পিংকু বৰাই লিখিছে অসমীয়া গিৰি ৰিয়ান পৰাগ জিয়াউৰ ৰহমানে লিখিছে জয় আই অসম বেদব্ৰত বৰুৱাই লিখিছে লাভ ইউ ৰিয়ান কংগ্ৰেচুলেশ্যন দীপু পৌলে লিখিছে কংগ্ৰেচুলেশ্যন আই এইচ আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন আৰু এতিয়া দেখিবলৈ পাইছোঁ যে আমাৰ কমেণ্ট বক্সতো আছে যথেষ্ট কমেণ্ট আহিছে আৰু সকলোৱে রিয়ান পৰাগক শুভেচ্ছা দিছে রিয়ান পৰাগৰ আচলতে প্ৰতিগৰাকী অসমীয়াই আচলতে আজি গৌৰৱ অনুভৱ কৰিছে দেখিবলৈ পাইছে যি 2024ৰ আই পি এলত রিয়ান পৰাগৰ আচলতে বিস্ফোৰক প্ৰদৰ্শনৰ পাছতে এতিয়া যথেষ্ট আনন্দিত হৈছে অসমবাসী আৰু সকলো আশাবাদী হৈছে যে হয়তো ভৱিষ্যতে ইণ্ডিয়ান টীমছত রিয়ান পৰাগে স্থান লাভ কৰিব আৰু এইবাৰ 2024ৰ যি আই পি এল সেই আই পি এলত রিয়ান পৰাগ হৈছে অৰেঞ্জ কেপৰ অধিকাৰী ইয়াৰ পূৰ্বে শিখৰ ধাৱন
তার পিছত বিরাট কোহলি তার পিছত আৰু এবাৰ ৰিয়ান পৰাগ এবাৰ বিরাট কোহলিৰ পিছত ইয়াৰ পূৰ্বে বিরাট কোহলিয়ে পাইছিল আৰু এবাৰ ৰিয়ান পৰাগৰ সেই মূৰত সেই অৰেঞ্জ কেপ জিলিকিছে আপোনালোকে দেখিছে আৰু নিজ মাতৃ মিঠু বৰুৱা এগৰাকী আন্তৰাষ্ট্ৰীয় পৰ্যায়ৰ সাঁতোৰবিদ মিঠু বৰুৱা তেওঁ আচলতে নিজ পুত্ৰৰে সফলতাত যথেষ্ট আৱেগিক হৈ পৰিছে আৰু তেওঁ নিজ পুত্ৰক সেই অৰেঞ্জ কেপ পিন্ধাই দিছে আমি সেই দৃশ্যাংশ দেখুৱাই আছো আৰু আপোনালোকেও আমাৰ কমেণ্ট বক্সত ৰিয়ান পৰাগক যথেষ্ট শুভেচ্ছা জ্ঞাপন কৰিছে আমি পুনৰ সেই কোনে কোনে কমেণ্ট কৰিছে আমি পঢ়িবলৈ চেষ্টা কৰিম নাসিরউদ্দিনে লিখিছে কংগ্ৰেচুলেশ্যন কবীৰ এছকে লিখিছে কংগ্ৰেচুলেশ্যন সঞ্জিত কুমাৰ চৌধুৰীয়ে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো সুশান্ত সিনহাই লিখিছে জয় আই অসম মিণ্টু হাজৰিকাই লিখিছে কংগ্ৰেচুলেশ্যন পিংকু বৰা অসমে লিখিছে অসমীগিৰি ৰিয়ান পৰাগ জিয়াউৰ ৰহমানে লিখিছে জয় আই অসম বেদব্ৰত বৰুৱাই লিখিছে লাভ ইউ ৰিয়ান কংগ্ৰেচুলেশ্যন দীপু পলে লিখিছে কংগ্ৰেচুলেশ্যন এয়াজ আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন অৰুণিমা দেৱীয়ে লিখিছে অভিনন্দন আব্দুল ৱাহেবে লিখিছে কংগ্ৰেচুলেশ্যন গুণু খানে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো ৰমেন হাজৰিকাই লিখিছে কংগ্ৰেচুলেশ্যন মহিবুল খানে লিখিছে কংগ্ৰেচুলেশ্যন মহম্মদ আখতাৰে লিখিছে বেষ্ট অফ লাক পূৰ্ণেশ্বৰ লাহনে লিখিছে গুড লাক জুবেৰ খানে লিখিছে কংগ্ৰেচুলেশ্যন আজিজুল হকে লিখিছে ভেৰি নাইচ ৰিয়ান জিয়াবুৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন আব্দুল আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰো গো হেড সানু আলীয়ে লিখিছে অভিনন্দন নূৰ আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন বুধেশ্বৰ গোৱালাই লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰাদাৰ নকুল চন্দ্ৰ ডেকাই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান পিংকু দাসে লিখিছে গুড লাক জাহাঙ্গীৰ খানে লিখিছে কংগ্ৰেচুলেশ্যন আসাম বয় আমিৰ হামজাই লিখিছে বহুত ভাল খেলি আছে বিগ কংগ্ৰেচুলেশ্যন সঁচাই আমিৰ হামজা ৰিয়ান পৰাগে আচলতে আই পি এলৰ 2024ৰ যি IPL সেই IPLত আচলতে যথেষ্ট ভাল প্ৰদৰ্শন দেখুৱাইছে আৰু আপোনালোকে সেই দৃশ্যটো দেখি আছে আচলতে পুত্ৰৰ সাফল্যত এগৰাকী মাতৃ উৎফুল্লিত হৈ থকা দেখিব পোৱা গৈছে মিঠু বৰুৱা ৰিয়ান পৰাগৰ মাতৃ আৰু তেওঁ সেই অৰেঞ্জ কেপটো নিজ পুত্ৰক পিন্ধাই দিছে যাদু বৰদলৈও শুভেচ্ছা জ্ঞাপন কৰিছে জয়ন্ত সোণোৱালে শুভেচ্ছা দিছে সন্তোষ কুমাৰ চৌধুৰীয়ে শুভেচ্ছা দিছে অনুপম ৰায়ে শুভেচ্ছা দিছে দেৱজিতে শুভেচ্ছা দিছে টুটু ফিজাই শুভেচ্ছা দিছে নূৰ আহমেদে দিছে বিগ কংগ্ৰেচুলেশ্যন শৰীফুল খানে শুভেচ্ছা দিছে হিমালয় চৌহানে দিছে বেষ্ট অফ লাক হীৰা মোহন দাসে কংগ্ৰেচুলেশ্যন দিছে ৰূপম খাউণ্ড জাবিৰ আহমেদ ইস্তাম্বুল আহমেদ গোপাল পল বাবু পূৰ্ণেশ্বৰ লহকৰ আছে সকলোৱে আচলতে দেখিবলৈ পোৱা গৈছে যে ৰিয়ান পৰাগৰ যি সফলতা তাত আনন্দিত হৈছে সকলোৱে ৰিয়ান পৰাগক শুভেচ্ছাৰে উপচাই পেলাইছে ৰাজীৱ হাজৰিকাই লিখিছে কংগ্ৰেচুলেশ্যন প্ৰণীতাই লিখিছে কংগ্ৰেচুলেশ্যন মঞ্জুৰুল হকে লিখিছে বেষ্ট অফ লাক হৰদীপ এম দাসে লিখিছে বেষ্ট উইচেছ হীৰা উপাধ্যায় লিখিছে কংগ্ৰেচুলেশ্যন ধ্ৰুৱজ্যোতি শৰ্মাই লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰ আমাৰ ঘৰৰ ওচৰৰ ল'ৰা হয় ভাল লাগিল বহুত জয়ন্ত বৰাই লিখিছে কংগ্ৰেচুলেশ্যন দীপক টিম সিনহাই লিখিছে কংগ্ৰেচুলেশ্যন কিপ ইট আপ ক্ষীৰোদ টিম শইকীয়াই লিখিছে জয় আই অসম ভাস্কৰ নাথে লিখিছে কংগ্ৰেচুলেশ্যন মিগাল পেগুৱাই লিখিছে অল দ্য বেষ্ট ব্ৰ হিফিজুৰ ৰহমানে লিখিছে কংগ্ৰেচুলেশ্যন মমিনুল ইছলামে লিখিছে লাভ ইউ ৰিয়ান ভাই আব্দুল ৱাহেব আসাম মেন ৰিয়ান পৰাগ পল্লৱজ্যোতি বৰুৱাই লিখিছে ৰিয়ান এ ষ্টাৰ ইজ বৰ্ণ জাভেদ আলীয়ে লিখিছে কংগ্ৰেচুলেশ্যন দীপ ৰাজে লিখিছে কংগ্ৰেচুলেশ্যন ৰাজীবুল ইছলাম আনিছুল ইছলাম এম আৰ হুছেইন এম দি শ্বেখ আহমেদ ৰিদীপ বাইলুং দীপৰাজ নাক নাক সকলোৱে আচলতে ৰিয়ানক শুভেচ্ছা দিছে পল্লৱজ্যোতি বৰাই লিখিছে ৰিয়ান এ ষ্টাৰ ইজ বৰ্ণ আজিজুল হকে লিখিছে থেংকছ আৰু শুভেচ্ছা দিয়াৰ লগতে আচলতে ধন্যবাদো জ্ঞাপন কৰিছে অসমক গৌৰৱান্বিত কৰা বহুতে দেখিবলৈ পাইছোঁ উমানন্দ পেগুৱে লিখিছে কংগ্ৰেচুলেশ্যন জাহাংগীৰ খানে লিখিছে কংগ্ৰেচুলেশ্যন ব্ৰ আব্দুল আৱেল মণ্ডলে লিখিছে কংগ্ৰেচুলেশ্যন ভিগু কলিতাই লিখিছে কংগ্ৰেচুলেশ্যন নজৰুল ইছলামে লিখিছে ৰয়েল পৰাগ মিৰাজ ছাই লিখিছে অভিনন্দন ভাই লক্ষীৰাণী মুণ্ডাই লিখিছে কংগ্ৰেচুলেশ্যন হাতিম আলীয়ে লিখিছে কংগ্ৰেচুলেশ্যন মজিদুল ইছলামে লিখিছে গ্ৰেট কংগ্ৰেচুলেশ্যন দীপ দত্তই লিখিছে কংগ্ৰেচুলেশ্যন ৰিয়ান পাটৰ লালুঙে লিখিছে কংগ্ৰেচুলেশ্যন আলিনা আহমেদে লিখিছে কংগ্ৰেচুলেশ্যন মণ্টু বৰুৱাই লিখিছে প্ৰাউড অফ ইউ ব্ৰ জয় আই অসম দীপালী নাথে লিখিছে অভিনন্দন আমাৰ গৌৰৱ আৰু আনিছুৰ ৰহমান মিৰাজ ৱাছিউৰ মৃদুল সুনীল দীপালী আচলতে সকলোৱে ৰিয়ান পৰাগক শুভেচ্ছা দিছে আমি পুনৰ কৈছোঁ যে অসমক গৌৰৱান্বিত কৰি এবাৰ IPLত জিলিকি উঠিল অসম সন্তান ৰিয়ান পৰাগ আৰু ৰাজস্থান ৰয়েলছক জয়ৰ সোৱাদ দিছে পৰাগে